হে এভরিওয়ান, স্বাগতম জানাইছো মোর ইউটিউব চ্যানেললৈ। বহুত দিন মূৰত আজি ৰাইডত ওলাইছোঁ, ছানডে হয় চ' ৰাইড এটা প্লেন কৰিলোঁ। ইমান দিন মূৰত ৰাইডত ওলাই খুবেই এক্সাইটেড হৈ আছোঁ, বহুত দিন হ'ল, আই মিন 2 মান্থছতকৈ বেছি হ'ল চাগে ৰাইডত যোৱা নাই। একচুৱেলি চিটুৱেশ্যনো নাছিল বাৰু তেনেকুৱা যোৱা, মানে ক'ৰবাত ওলাই যোৱাৰ বাবে। তো যিয়ে নহওক, ইমান দিন মূৰত ওলাই আছোঁ, ভাল লাগিছে। লগৰকেইটা অলৰেডি ওলাই গ'ল 1 ঘণ্টামান আগত, মোৰ অলপ উঠাত দেৰি হ'ল কাৰণে মানে ওলোৱাটো দেৰি হৈ গ'ল। তো সেইটোৱে আৰু। তো আজি ডেষ্টিনেশ্যনটো হ'ল আবেলিঘাট চন্দ্ৰপুৰ। তো গুগল মেপৰ মতে দেখাই আছে 40 কিলোমিটাৰ আৰু 1 ঘণ্টা দেখাইছে। তো বাট 45 to 50 মিনিটছত গৈয়ে পাম চাগে। আৰু এইটো যে নতুন টেংক বেগ মোৰ ৰোড কুটছৰ পৰা মই লৈছিলোঁ, তো আজি তাক এই টেংক বেগটো ফাৰ্ষ্ট টাইম ইউজ কৰিম, চাই লওক কেনেকুৱা লাগে। এইটো আজিলৈ ইউজে কৰা নাই। তো সেইটোৱে আৰু, বলক ভিডিঅ'টো আৰম্ভ কৰোঁ ইয়াৰ পৰাই, আই মিন ভ্লগটো আৰম্ভ কৰোঁ আৰু। তো অল ৰাইট অল ৰাইট, আহি গ'লোঁ মটৰ ব্লগিঙত। ইমান দিন মই মটৰ ব্লগিং কৰি আছোঁ। একচুৱেলি মোৰ গোপ্ৰটো লোৱাৰ পৰা ভিডিঅ' বহুতকেইটাই শ্বুট কৰিলোঁ, এডিট কৰা হ'লেও এটা হোৱা নাছিল। চ' এইটো ফাৰ্ষ্ট টাইম চাগে মোৰ ব্লগ আপলোড হ'ব ইউটিউবত উইথ মাই গোপ্ৰ হিৰো 8। চ' আই এম ভেৰি এক্সাইটেড। ৰাস্তা খালী আছে, চ' জল্দি জল্দি যাওঁ ডেষ্টিনেশ্যনলৈ। আপোনালোকে ৰাস্তাৰ ফিলটো লওক আৰু মটৰ ব্লগিঙৰ ফিলটো লওক। লেটছ গো। বাইদেউ ঠাণ্ডা পানী হ'বনে? 1 লিটাৰ দিয়কচোন। পলিথিন বেগ এটা দিব, একচুৱেলি দুটা কৰি দিব বেগ। আবেলি ঘাট ইয়াৰ পৰা কিমান দূৰ হ'ব? হা, 1 কিলোমিটাৰ ন? অঁ, এয়াই হ'ল আবেলি ঘাট। জেগাটো ভালেই হয় আৰু, গুৱাহাটীৰ পৰা মানে গুৱাহাটীৰ যান্ত্ৰিকতাৰ পৰা অলপ ওলাই ভাল লাগিছে, চিল হয় প্লেচটো, ওচৰতে হয়।
মানে আহো বুলি আহিব পাৰি ঘৰতকে, বাট আমাৰ ভুল এটা হৈ গ'ল, আমি দেৰিকে আহিলোঁ, বেছি সময় থাকিব নাপালে, আমি যাবই লাগিব এতিয়া, মানে লাষ্ট টাইমিং হ'ল 4টা বজা, চ' 4টা বাজিলে, এতিয়া 4টা বাজি গ'লে একচুৱেলি, আমি এতিয়া ওলাবই লাগিব, তো আমি এতিয়া ওলাই গৈ আছোঁ, ইয়াত দেৰি নকৰোঁ, একো খোৱাও মানে ভালকৈ একো খোৱাও নহ'লে, ইয়াত একচুৱেলি ইয়াতে খাব লাগিলে এওঁলোকক মানে আগতীয়াকৈ অৰ্ডাৰ দিব লাগে ফোন কৰি কিনে, তো লাগিলে আমি ফোন নম্বৰটো দি দিম বাৰু তালৈ ডেছক্ৰিপশ্যনত। এটা গ্ৰুপ ফটো ল'ব লাগিছিল বে, আৰে মই তোক কেমেৰাত ওলাই থকা মানুহজন হ'ল অমৰ দা, মানে আমাৰ গৰিদাৰ লগৰ অমৰ সিং। তো তেখেতৰ হেলমেটতে মই গোপ্ৰটো মাউণ্ট কৰি মই ফুটেজবোৰ ল'লোঁ, তো তাৰ বাবে তেখেতক ধন্যবাদ। এইফালে মোৰ গোপ্ৰ বেটাৰী খতম, পাৱাৰ বেংকটো আনিছিলোঁ যদিও মই USB কেবলডাল আনিব পাহৰিছোঁ, তো ভিডিঅ'টোতো ইয়াতে এণ্ড কৰিব লাগিব। তো নেক্সট ছানডে বা মানডে যেতিয়াই সময় পাওঁ আকৌ ভ্লগ আনিবলৈ ট্ৰাই কৰিম, তেতিয়ালৈ সকলোৱে ভালদৰে থাকক, তো সেইটো আশাৰে আজি সামৰণি মাৰিলোঁ মোৰ ভ্লগটো, ইয়াতে আকৌ লগ পাম, টেক কেয়াৰ এভৰিওৱান, বাই বাই।